নমস্কাৰ, আছো ফেন্সি মার্কেট গুৱাহাটী। আকৌ আজি আহিছো আৰু এটা আমাৰ কাৰণে খুব ভাল খবৰ। SB Silk যাৰ অলৰেডি ভিডিও বনাইছিলে, তেওঁলোকৰ আজি এটা ডাঙৰ শ্ব'ৰুম সেম বিল্ডিংৰ 6 নম্বৰ ফ্ল'ৰত অপেন হবলৈ গৈ আছে। SB Silk ধুনীয়াকৈ ফোন নম্বৰ দিয়া আছে, এড্ৰেছ দিয়া আছে, আৰু এইটো হৈছে জি ডি চিকাৰীয়া বিল্ডিং। ইয়াৰে 6 নম্বৰ ফ্ল'ৰত আজি অপেন হৈ যাব আমাৰ কাৰণে শ্ব'ৰুমটো। আৰু এনেকৈ সোমাই গৈ লিফ্টত গৈ 6 নম্বৰ ফ্ল'ৰত পাই যাব SB Silkৰ শ্ব'ৰুম। আৰু আহিয়ে লগ পাইছোহি মেইন মাছা থাকিলে। থেংক ইউ। এয়া দেখিছে মোৰ অলৰেডি আগৰ ভিডিঅ'ত আছে। কেনেকুৱা লাগিছে আজি একদম? বহুত ধুনীয়া। আৰু আজি ছোৱালীৰ বাৰ্থডেও হয়। বাৰ্থডে হয়, বাৰ্থডে দিনাই তেওঁলোকে শ্ব'ৰুমটো মুকলি কৰিব। এতিয়া 5 নম্বৰ আছিলে আগতে, এতিয়া 6 নম্বৰ ফ্ল'ৰত হৈ যাব ন? 6 ফ্ল'ৰত হৈ যাব। চিকাৰীয়া মাৰ্কেট বুলিও কয়, বিল্ডিং বুলিও কয়। সোমাই আহিব, সোমাই আহি লিফ্টত যাবগৈ 6 নম্বৰ ফ্ল'ৰ একদম পাই যাব। নিয়াৰ তেৰাপাল ধৱন চাৰ্চ কৰিলে একদম ওচৰতে আছে, একদম সহজ। আপোনালোকে গুগল মেপত SB Silk মাৰি দিলে আহি যায়। আৰু ফোন নম্বৰটো আকৌ পৰা কৈ দিয়ক আপোনালোকক। 8249 8476 7 খুব ধুনীয়া চাদৰ মেখেলা। এফালে দেখাই দিছো SB Silk বাই সুৰেশ এণ্ড ববিতা। আৰু ইয়াতে বিশুদ্ধ কোৱালিটি ৱালকুচি চাৰ্টিফাইড পাট মুগাৰ চাদৰ মেখেলা পাই যাব। খুব ধুনীয়াকে তেওঁলোকে ৰেডি কৰিছে। আৰু আহিয়ে এফালে বৰ্তা এজন লগ পাইছো, এফালে ববিতা বাৰ দেউতা আৰু এফালে সুৰেশ দাৰ দেউতা ন? কেনেকুৱা লাগিছে দুইজনৰ আজি? ভাল লাগিছে। আৰু আপোনাৰ? ভাল লাগিছে ন? তেওঁলোক ধুনীয়াকে বহি আছে। আহিয়ে তেওঁলোকক লগ পাইছো আৰু মই দেখাই দিওঁ, চাওকচোন কিমান ধুনীয়া ধুনীয়া কাপোৰ। এইটো এটা এৰিয়া আৰু সেইফালে ভিতৰলৈ সোমাই গ'লে আৰু এটা এৰিয়া পাব। মই ইমান ধুনীয়া ধুনীয়া চাদৰ মেখেলা আৰু চব হ'লচেল প্ৰাইচত পাব। আগৰ ভিতৰত আছিলে পূৰা, আজি মানে ফূৰ্তি কমৰ পৰা হেভিলৈকে আছে ন? ত' বিয়া বৰ্ত তেওঁলোকে আমাৰ কাৰণে মুকলি কৰি দিছে। আৰু এইবোৰ চব এইবোৰ কি কাপোৰ হয়? মেখেলা চাদৰ শাৰী। আৰু এইখিনি আমাৰ ল'ৰাৰ কাৰণে ন? ৱেষ্ট কোট কিমান ধুনীয়া ধুনীয়া আছে, এনেকুৱা ৱেষ্ট কোট পাই যাব। কিমান ধুনীয়া লাগিছে, টচ কটন ধুনীয়াকৈ আছে, মিচিং যোৰা মোচা পাব ধুনীয়াকৈ। এইবোৰ চব খুব ধুনীয়া ধুনীয়া। আৰু মই তেওঁলোকৰ ডিটেইলছত ভিডিঅ' দিছিলোঁ আগৰ, যিটো 5 নম্বৰ ফ্ল'ৰত আছিলে। পাটৰ শাৰী ৰাখিছে ধুনীয়াকৈ, চাওকচোন এইবোৰ মেইন ছেট। মেইন ছেট কিমান আছে চব, মেইন ছেটবোৰ কিমান আছে। ছেকেণ্ড ছেটৰ কিমান ধুনীয়া ধুনীয়া কালেকশ্যন ৰাখিছে তেওঁলোকে। আৰু এইখিনিতো ক'বই লাগে চাওকচোন, প্ৰত্যেকযোৰ কালাৰেই ধুনীয়া, এইকেইযোৰ ধুনীয়া। আৰু এইফালে কম দামী চাদৰ মেখেলা আছে, এইখিনিও আছে, থাৰ্ড ছেট আছে। তাৰপিছত এইটো এৰিয়া খুব ধুনীয়াকৈ ডেকৰেশ্যন কৰি ৰাখিছে, এয়া চাওক ধুনীয়াকৈ তেওঁলোক। তেওঁলোকৰ ছোৱালীৰ আজি বাৰ্থডে আৰু আজিৰ দিনটো তেওঁলোকে আমাৰ কাৰণে SB Silkৰ শ্ব'ৰুমটো অপেন কৰিব। ত' এইটো এটা এৰিয়া খুব ধুনীয়া, এইটো বস্তু খুব ভাল লাগে চাব দেই চাওকচোন। বা চৰাই বাহটো খুব ধুনীয়াকৈ ডেকৰেশ্যন কৰিছে, এইটো ভাল লাগিছে। ফ্ৰণ্টত এটা এৰিয়া আৰু এইটো এটা এৰিয়া চাওকচোন, ইয়াতে অকণমান কম দামৰ কাপোৰবোৰ পাব। নয়ন খুব ধুনীয়া হৈ আছে আজি, পাটৰ যোৰা বাদ দি কিনে যিখিনি আইটেম থাকে গোটেইখিনি ইয়াতে পাব। এইটো পাব, সেইটো ছেকশ্যনত পাট মুখা পাব। আৰু ইয়াতে কটনৰ পৰা আদি কৰি যিমানখিনি ডাই টচ টচ এইবোৰ গোটেইখিনি আছে, সেইখিনি চাদৰ মেখেলা পাই যাব। কিমান ধুনীয়া ধুনীয়াকৈ তেওঁলোকে ৰেডি কৰি ৰাখিছে, এইখিনিও ৰেডি কৰি ৰাখিছে, এইফালেও আছে চাওকচোন। মানে আপোনালোকে আহি পাব। আৰু তেওঁলোকৰ কৈছোঁৱে মই আগৰ ভিডিঅ'ত, তেওঁলোকৰ ইয়াতে শুৱালকুচি লেফ্ট ষ্টেট বিশুদ্ধ কোৱালিটিৰ পাট মুগা চাদৰ মেখেলা পাব। হেপী বাৰ্থডে, ইয়াতে কেক কাটিব ধুনীয়াকৈ। পাহৰিয়ে গৈছোঁ নামটো, ৰাকে অলপ ভণ্টিক লগ পাব এতিয়া ন শ্ব'ৰুমত। নামটো SB Silkলৈ আহি এগৰাকী বাক লগ পাইছোঁ, মানে বাক লগ পাই এটা কথা খুব ভাল লাগিছে। বাই কৈ দিব, কি কৈ দিয়কচোন বা? মই ফাৰ্ষ্টতে ইয়াত কাষ্টমাৰ আছিলোঁ, আপোনাৰ আৰু দীপশিখা বা দুজনৰে নাম লৈছোঁ। দুজনে মই চাইছিলোঁ মানে ইউটিউবত ভিডিঅ' চাইছিলোঁ। তাৰপাছত মই ইয়াত আহিছিলোঁ কাষ্টমাৰ হয়, মোৰ ফেমিলিৰ লগত, মোৰ ভণ্টিৰ বিয়া, তাইৰ বজাৰ কৰিবলৈ। মই এপ্ৰক্স আপোনাৰ 2 লাখমানৰ বজাৰ কৰিছোঁ ইয়াৰপৰা। তাৰপাছত ইয়াতে মানে ভাল লাগিলে, পৰিৱেশটো লাগি মানে দাদাক ক'লোঁ, মই ঘৰত এনেই থাকোঁ, দাদাক ক'লোঁ মই মানে আৰু মোৰ ইণ্টাৰেষ্ট আছে এইবিলাক কাপোৰ চাদৰ মেখেলাৰ ওপৰত ইণ্টাৰেষ্ট আছে। তো মই দাদাক ক'লোঁ যে যদি আপোনাক, দাদাই মানে ষ্টাফৰ কথা কৈছে, যদি লাগে ময়ে পাৰোঁ। তাৰপিছত দাদাই এদিন ফোন কৰিলে তেনেকেই ইয়াতে। আপোনাৰ নামটো? মোৰ নাম ৰিণী দাস। ৰিণী দাস, ঘৰ গুৱাহাটীতে? ঘৰ গুৱাহাটীতে, এনেই মোৰ মাৰ ঘৰ কামাখ্যা। ভাল লাগিছে, কাৰণ ভিডিঅ' বনাই মেলি আহি যদি এনেকুৱা ৰেছপন্স পাওঁ ভাল লাগে। তেওঁ মোৰ ভিডিঅ' চালে, এলৈ আহিলে আৰু এতিয়া ইয়াতে তেওঁ কৰ্মৰত। ভাল লাগিছে, ভালকৈ কাম কৰিব, মোৰ ফালৰ পৰা শুভেচ্ছা থাকিলে। আৰু আজি নতুন দোকান আপোনালোকৰ অপেন হ'ব, তাৰ কাৰণেও শুভেচ্ছা থাকিলে। বাক লগ পাব, বা ওচৰলৈ আহিব, বাই ধুনীয়া ধুনীয়া কাপোৰ দেখাই দিব ন? নিজৰ ফেমিলিৰ কাৰণে ধুনীয়াকৈ কাষ্টমাইজ কৰিব পাৰিম চাওকচোন। তেওঁলোকে কাষ্টমাইজ কৰি লৈছে, ছেইম ড্ৰেছ পিন্ধিছে, ধুনীয়াকৈ ৰেডি হৈ আহিছে ন? খুব ধুনীয়া লাগিছে দুইজনকে, দুইজনে কাষ্টমাইজ কৰি পিন্ধিছে ন? শুভেচ্ছা থাকিলে দেই চাওকচোন। তেওঁলোকে খুব ধুনীয়াকৈ আমাৰ কাৰণে আজি মুকলি কৰি দিব SB Silkৰ নতুন শ্ব'ৰুম ন? আপোনালোকে আহিব, কি ক'ব আপোনালোকে? চবে আহিব, আমন্ত্ৰণ দিছোঁ, আপোনালোকে সকলোৱে আহিব, ভাল পাব। থেংক ইউ চ' মাছ, হেপী বাৰ্থডে। 1 2 3 SB Silkৰ পৰিয়াললৈ মই মোৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। বহুত
আজিকালি যিহেতু চাৰ্টিফাইড হয় লেব টেষ্টেড আৰু ইয়াতে গোটেই কাপোৰ যিমান কাপোৰ আছে চব লেব টেষ্টেড পিয়ৰ পাটৰ কাপোৰ পাট টচ মই টচ কাপোৰ দেখিছোঁ সকলোখিনি আছে শাৰী আছে গতিকে ভাল হওক नमस्ते अभी भी होलसेल प्राइस ही है हम लोग का बस शोरूम चेंज हुआ है पहले घर के साथ में नीचे था और अभी ऊपर बना लिया है थैंक यू सो मच हमारे पेरेंट्स ग्रैंड पेरेंट्स एंड हमारे सारे कस्टमर्स व्यापारी स्वालकुची के सारे व्यापारी फर्स्ट हमारा विपुल देखा जिसने सबसे टफ टाइम में हमारा साथ दिया एंड थैंक यू एवरीवन मैं किसी का नाम भूल गई हूँ तो सो सॉरी लेकिन थैंक यू दिल से थैंक यू আমাৰতো খবৰ এটা পাইছেই যে আমাৰ চিনেমাৰ শ্বুটিং চলি আছে যৌৱনামণি কৰে আজি এওঁলোকে বহুত দিনৰ আগতে কৈ থোৱাৰ কাৰণে আজি অফ লৈ পেলাই আজি এইটো কামলৈ আহিলো আৰু আহি কেনেকুৱা লাগিছে খুব ভাল লাগিছে এছ বি চিল্ক জেইল ৰোডত আছে আপোনালোকো আহিব ইয়াতে একেবাৰে হোলচেল ৰেটত আপোনালোকে বিশুদ্ধ পাট টচ মুগা সকলোখিনি পাব সকলোখিনি শুৱালকুচি একেবাৰে লেব টেষ্টেড থেংক ইউ বা থেংক ইউ থেংক ইউ বা